জন গুণী পুত্রার ও কথা কেবা ভিক্ষা পায় ও কেতিয়াবা তথাপিও ভিক্ষা পায় দৌড়ি দৌড়ি ভিক্ষা নাই মাতৃর কাছে যায় মাতৃ খাবতী ধরি ওসনে হারে কিনু করিয়া বহু ভোক লাগিছে কিবা খাবতীয়া সমনীয়া সঙ্গে খেলো
खाली हाते আহিছে ব্রাহ্মণী দেখিলা খালি হাতে আহিছে হেৰৈ ব্ৰাহ্মণী ও ভিক্ষাৰ বাবে গোটেই ফল ঘূৰিলো কিন্তু ভিক্ষা হলে কতো নাপালো এতিয়া কৰিবি কি আৰু আমাৰ বাচাক খুৱাবি কি प्रभुर चलना चाहछौं ओ प्रभुर आशा लना কেকাই পিতৃয়ে কৈছিল বাছা ধন্য এই গা ভাল নহয় বাছা আমি উঠিব ৰাতিৰ পৰা কিনো
নাপালাই বাছা বুধন্যই মনে মনে ভাবে যাৰ কাৰণে এই পৃথিৱী মই দেখিবলৈ পাইছো প্ৰাণ দি হলেও মোৰ পিতৃ মাতৃ উদ্ধাৰ কৰিবই লাগিব এই ভাবি গুণি বুধন্যই স্থিৰ কৰে শিক্ষা মাগিবলৈ সমনীয়াই দেখিছা উপহাস Yo,
দেখা কিবা কৰি সহায় এনেকৈ কতদিন পাৰ হৈ তাৰ পিছত বৈকুণ্ঠত নারায়ণে মনে মনে ভাবে অবৈকুণ্ঠত আবে মনে মনে ভ্রমণ পালক ধন্যরা পিতৃমাতৃর প্রতি কিমানু ভগতি জানি বুঝি লাভেতি খনা অতি দুখেৰে কৈছিল গুৰুদেৱ গুৰুদেৱ বহু দিনৰ পৰা পিতৃ মাতৃ আছে পইচা কৰি
আমি হোৱা
অসত্যৰ নামত যিমান হ'ব সেই বিপ্ৰ কথা দিয়া কি গৃহে উভতি পিতৃ-মাতৃ মা অকথাত বন্দী হইল ও মা জননী কথাত বন্দী হইল মই বন্দী হইল ও মা জননী কথাত বন্দী হইল
किया जाना हो मोरे पिता यो बड़ा चिंता
মই দেখোন ভবাই নাছিলো এই যজ্ঞতা হুতি হৈ যোৱাৰ পিছত মোৰ মৰমৰ আই পিতা আৰু মই কেতিয়াও দেখা নাপাওঁ কিন্তু মই অবিহনে মোৰ মা জানো শান্তিত থাকিব পাৰিব মই অবিহনে মোৰ পিতা জানো শান্তিত থাকিব পাৰিব আই পিতাৰ মৰম মই বাৰু কেনেকৈ পাহৰি যাম মই পিতাৰে পাহৰ
কৰে হে পুৰোহিতেই বেদ মন্ত্ৰ মুখে উচ্চাৰ আহুতিৰ সময় হ'ল দূৰৰ পৰা বিদায় মাগিছিল মা সীতা অবিদায় My
ক্ষমা কৰি দিবা আৰু ভুল বুজি নাথাকিবা আৰু মা কেতিয়াবা যদি এই মৰমৰ সূত্ৰৰ কথা বৰ কৰি মনত পৰে কেতিয়াবা যদি এই মৰমৰ সূত্ৰৰ কথা বৰ কৰি মনত পৰে তেতিয়া তোমালোকে কান্দি নাথাকিবা তোমালোকে ভাবিবা যে তোমালোকৰ মৰমৰ পুত্ৰ প্ৰতিদিনে ছোৱালীৰ দৰে ভিক্ষা মাগিবলৈ গৈছে প্ৰতিদিনে ছোৱালীৰ দৰে সমনীয়াৰ লগত খেলা ধূলা আৰু কেতিয়াও ঘূৰি নাহে আৰু কেতিয়াও ঘূৰি নাহে বিদায় বছৰ লগে লগে এটি খনে নাৰায়ণে অপরাধীন ভগবান ও প্রভু রবা তোমার পিতৃমাতৃৰ প্ৰতি থকা আৰু মোৰ প্ৰতি থকা ভক্তিৰ প্ৰমাণহে কৰি চালো ধন্য সঁচাকৈ তুমি পৰা তোমাৰ পিতৃ মাতৃৰ নামৰ যজ্ঞত মই সঁচাকৈ ধন্য হলো চিন্তা নকৰিবা চোৱা ছায়া হৈ তোমাৰ পিতৃ মাতৃ এতিয়া সুস্থ হৈ বিছনাত বহি আছে গতিকে সভাত সুধন্যৰ পিতৃ মাতৃ ভক্তি কৃষ্ণ ভক্তি চানেকি হৈ ৰম আজিৰ সমাজত যদি প্ৰতিজন পুত্ৰই সুধন্যৰ নিচিনাকৈ নিজৰ পিতৃ মাতৃক সেৱা শুশ্ৰূষা কৰে ভক্তি কৰে তেতিয়া কোনোদিন কেতিয়াও কাৰো পিতৃ মাতৃ গছৰ তলত পথৰ দাঁতিত বৃদ্ধাশ্ৰমত থাকিব নালাগে গছৰ তলত পথৰ দাঁতিত বৃদ্ধাশ্ৰমত থাকিব নালাগে এই আমাৰ চৰণ